Namaskar, apuni saise gaon, sohor, zilar khobor, moi Jayanta Madhav Goswami. Bihalir bidhayak pod tyag Ranjit Dutta. Bidhayak pod tyag kori abegig hoi uthil BJP jyeshtho neta Ranjit Dutta. Bidhan khobar sodonot nijor ahonot bohi puroni kothabor rumonthon korile nobonirbasito sangsad gorakiye. 2001 sonor pora sari bar kot bidhayak hoisu. Bidhayak pod tyag kori aji dukh lagise. Puroni kothabor rumonthon kori abegig hoi poril Ranjit Dutta. Birodhi thokar homoyot moi upodolopoti porjonto hoisilu. Sei kothabor aji bidhayak pod tyag kori monot porise. ভবিষ্যতে বিহালিত উপনির্বাচনত মোৰ দৰে এগৰাকী বিধায়ক বিচাৰ সমষ্টিটোৰ ৰাইজৰ হৈতে জিয়ে মিলি যাব পাৰিব তেনে প্ৰাৰ্থী হ'ব লাগে পুনৰ ৰাজ্যৰ ৰাজনীতিলৈ উভতি অহাৰ ইচ্ছা নাই ৰঞ্জিত দত্তৰ ৰাজনৈতিক অবহৰ বুলি এটা কথা থাকে পিছত মই এই বিষয়ত অৱগত কৰিম সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ফলত বিহালিত মই নিৰ্বাচন খেলাৰ সুযোগ নাই পল্লৱ ৰোশন দাস বিহালিত উপনির্বাচনৰ প্ৰাৰ্থী হ'ব নে নহয় কিয়া দল আৰু নেতৃত্বৰ সিদ্ধান্ত ল'ব বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ৰঞ্জিত দত্তৰ বিধায়ক পদ ত্যাগ করিলে শোণিতপুরর নবনির্বাচিত সাংসদ বিহালির বিধায়ক রঞ্জিত দত্তই বিহালির বিধায়ক পদ ত্যাগ করিলে বিধানসভার অধ্যক্ষের হাতত পদত্যাগ পত্র তুলি তেও রুমন্থন করিলে বিধায়ক হয়ে থাকা দিনগুলোর কথা নস্টালজিক হয়ে পড়ল তেওর আসনত বহি 2001 সনের পর চারিবারক বিধায়ক হয়েছে সেইখিনি কথাও তেও সুঁড়িলে বিধানসভার সদনের নিজের আসনত বহি পুরনি কথাবর রুমন্থন করে আবেগিক হয়ে উঠিল সাংসদ গৰাকী 2001 সনের পর চারিবারক বিধায়ক হয়েছো বিধায়ক পদ ত্যাগ করে আজি দুঃখ লাগিছে পুরনি কথাবর এনেদরে রুমন্থন করে আবেগিক হয়ে পড়িল রঞ্জিত দত্ত পদত্যাগ করি এই বিধানসভার যে ভবন এটা ঐতিহ্য মণ্ডিত ভবন জীবনের রাজনীতি এই বিধানসভার পর আরম্ভ করেছে গতি বহুতো পুরনি স্মৃতি রুমন্থন আছে ইয়াত ইতিহাস আছে আর শেষবার আজি এই বিধানসভার মানে যে টেবুলত বহু যখন মর আসন সেই আসনত শেষবার বহিল সেবা করল যেখানে পুরনি স্মৃতি কথাবিল মনত এটিও আহি আছে গতি সংসদীয় রাজনীতিলে আমি গৈছো একটা নতুন একটা নতুনত্ব একটা পাম আমি তাত গতি আজি বিধায়ক পদটো পদত্যাগ করে মনত একটা দুঃখ লাগিব যেটো সমষ্টিটো মই 2001 সনের প্রায় সেই সমষ্টির পর মানে বিধায়ক নির্বাচিত হয়ে আইছিল সেই সময় কংগ্রেসের সরকার আছে আর মই এইটাই বিচারছো যে সমষ্টির রাজ্য যাতে পুনের মূর ধরনের যে ধরনের কাম করে গেছিলেন মানে যে রাইজর মজত আসিল তেনকা এজন বিধায়ক পালে মো খুব আনন্দিত বা খুব আশা করছো আপনাদের জানে যে মানুষের একটা রিটায়ারমেন্টের একটা সময়ও আহি যায় সেই কথা মানে পিছত কম আপনার কিন্তু বিধায়ক হিসাবে মই সেই সমষ্টির পর প্রতিনিধিত্ব করব নো যেহেতু এই সিদ্ধুল কাস্টর রিজার্ভেশন উপনির্বাচনত প্রতিদ্বন্দ্বিতা করব ভূপেন বরাই বিহালি সমষ্টির কংগ্রেসের প্রার্থী হব ভূপেন বরা দলে সেউজ সংকেত দিলেই নির্বাচন খেলিব বরাই রঞ্জিত দত্ত সাংসদ হওয়ার পিছত খালি হয়েছে বিহালি বিধানসভা সমষ্টি এই মুহূর্তের গুরুত্বপূর্ণ খবর রাজ্যের রাজনীতির ব্রেকিং নিউজ উপনির্বাচনত প্রতিদ্বন্দ্বিতা করব ভূপেন কুমার বরাই ইতিমধ্যে ভূপেন কুমার বরার নাম চর্চাত চলি আছিল বিহালি সমষ্টির কংগ্রেসের প্রার্থী হব ভূপেন কুমার বরা দলে সেউজ সংকেত দিলেই নির্বাচন খেলিব বরাই রঞ্জিত দত্ত সাংসদ হওয়ার পিছত খালি হয়েছে বিহালি বিধানসভার সমষ্টি এই সমষ্টিটি উপনির্বাচন অনুষ্ঠিত হব আর এই সমষ্টিটির উপনির্বাচনত প্রতিদ্বন্দ্বিতা করার মন মেলিছে APCCর সভাপতি ভূপেন বরাই দলে যদি সেউজ সংকেত দিয়ে তেতিয়াহলে তেও হব বিহালির উপনির্বাচনের কংগ্রেসের প্রার্থী এখনের পিছত আনখন নবনির্বাচিত উড়নসেতুত মেলিছে ফাট গড়চুক উড়নসেতুর পিছত এইবার লখরার উড়নসেতুত মেলিছে বৃহৎ ফাট নির্বাচনের পূর্বে চমক দিবলৈ খরধরক সম্পূর্ণ করা উড়নসেতুত ওলাইছে এটার পিছত আনতো বিসঙ্গতি এইবার লখরার নবনির্মিত উড়নসেতুত ফাট মেলিছে মুকলির ছমাহ নহতেই মুকলির তিনি মাহ নহতেই সকলা সকলে এরিছে পকীপথ যার বাবে যে কোনো মুহূর্তত সংঘটিত হব পারে দুর্ঘটনা এয়া এক্সক্লুসিভ দৃশ্য আমি দেখুৱাইছো নিউজ18ত দর্শকসকলক এয়া হৈছে লখরা
লখৰা উড়ন হেতু যোৱা ফেব্ৰুৱাৰী মাহত ৰাইজৰ বাবে মুকলি কৰা ইয়া লখৰা উড়ন হেতু যি উড়ন হেতু এনেদৰে সকলা সকলে খহি পৰিছে বখলা বখলে এৰাই গৈছে উড়ন হেতুৰ দেৱাল চাও কি মুহূৰ্ত যি কোনো মুহূৰ্তত বিপদ সংঘটিত হ'ব পাৰে এই উড়ন হেতুখনত ইয়াৰ পূৰ্বে আমি দেখুৱাইছিলোঁ গৰচুক উড়ন হেতুৰ ওপৰত কেনেদৰে বৃহৎ ফাট মেলিছিল এটা অংশ বহি গৈছিল এইবাৰ অনুৰূপ ধৰণেৰে লখৰা উড়ন হেতুটো এই বিসংগতি ধৰা পৰিছে ইয়া চাওক কেনেদৰে গাঁতৰ সৃষ্টি হৈছে বিটুমিনসমূহ এনেদৰে চকলা চকলে এৰাই গৈছে উড়ন হেতুৰ ওপৰভাগত একেদৰে দেৱালত মিলিছে বৃহৎ ফাট চকলা চকলে এৰি গৈছে উড়ন হেতুৰ দেৱাল যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ বিপদ বিপদ ঘণ্টা বাজিছে এতিয়া লখৰা উড়ন হেতুটো উল্লেখযোগ্য যে গৰচুক উড়ন হেতুৰ বিসংগতিৰ কথা নিউজ এইটিনত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে তৎপৰ হৈছিল বিভাগীয় কৰ্তৃপক্ষ উড়ন হেতুত ফাট মেলাৰ লগতে তললৈ সোমাই যোৱা অংশত এঘাৰটাকৈ দুৰ্ঘটনা ইতিমধ্যেই সংঘটিত হৈছিল এই বাতৰি সম্প্ৰচাৰৰ পিছতে বিভাগীয় কৰ্তৃপক্ষই ফাট মেলা অংশ পৰিদৰ্শন কৰি উচিত ব্যৱস্থা গ্ৰহণ কৰিছিল এইবাৰ অনুৰূপ ধৰণেৰে লখৰা উড়ন হেতুটো মেলিছে বৃহৎ ফাট বৃহৎ বিসংগতি ধৰা পৰিছে কোটি কোটি টকা হৰাঠ কৰি এই মুহূৰ্তত এনেদৰে নিৰ্মাণ কাৰ্য হ'ল নেকি উড়ন হেতুৰ সেই প্ৰশ্ন উত্থাপন হৈছে আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৈ সবিশেষ জনাব আগবঢ়াম বিশেষ ৰিপৰ্ট ডাঙৰ খবৰ লৈ আহিছোঁ লখৰা যিখন উড়ন হেতু আছে এই উড়ন হেতু থকা ডিভাইডাৰ এক প্ৰকাৰে সকলে সকলে খহি গৈছে সতীৰ্থই জুম কৰি দেখুৱাব যিমান দূৰ সম্ভৱ হয় এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লখৰা উড়ন হেতুৰ দৃশ্য যি ডিভাইডাৰ আছে অতীতে দেখুৱাইছে যে ডিভাইডাৰসমূহ আমি পূৰ্বে বাতৰি কৰিছিলোঁ যে চাপৰ হৈছিলে মাত্ৰ 2 ফুট উচ্চতা আছিলে সেই 2 ফুট উচ্চতাত থকা ডিভাইডাৰৰ এতিয়া চপৰা চপৰে খহা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি লাইভ যোগে দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক যে চপৰা চপৰে খহি পৰিছে এক প্ৰকাৰ যেনিয়ে চোৱা যায় বিস্তীৰ্ণ অঞ্চল এটা ফাট মেলিছে যিকোনো মুহূৰ্ততে এই স্থানত এক ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে পূৰ্বে আমি বাতৰি কৰিছিলোঁ যে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ফেব্ৰুৱাৰী মাহত মুকলি কৰি দিছিলে এই দলংখন আৰু ফেব্ৰুৱাৰীৰ পৰা আজি জুন মাহৰ প্ৰায় 20টা দিন হোৱাই নাই তেনে সময়ত এনেদৰে ৰাজপথৰ বিভিন্ন অঞ্চলত ফাট মেলিছে আৰু এটা দৃশ্য দেখুৱাব সতীৰ্থই মই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এক প্ৰকাৰ নৱনিৰ্মিত উড়ন হেতুৰ এনেদৰে যেনিয়ে তেনিয়ে পানী দম খাইছে ৰাজপথ চোৱা উৱলি গৈছে যিসমূহ ইয়াতে তেখেতসকলে বিটুমিন দিছিলে সেই বিটুমিনসমূহ উঠি যোৱা সকলে সকলে পৰিলক্ষিত হৈছিলে য'ত পানী জমা হৈছে আমি উল্লেখ কৰিছিলোঁ যে পূৰ্বে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 5খনকৈ দলং আছিলে জালুকবাৰীৰ পৰা খানাপাৰালৈকে আৰু খানাপাৰা দলংখন শেষত মুকলি কৰি দিয়া হৈছিলে বশিষ্ঠ দলংখন মাৰ্চ মাহৰ 11 তাৰিখে মাৰ্চৰ পূৰ্বে ফেব্ৰুৱাৰী মাহত এইখন দলং মুকলি কৰি দিছিলে আৰু মুকলিৰ পিছত কেতিয়াবা যে ষ্ট্ৰীট লাইট বিকল হৈ থাকে তাৰপিছত কেতিয়াবা ৰাজপথৰ ৰানিং কাৰ জাম্পিং কাৰলৈকে পৰ্যবেক্ষিত হয় ৰাজপথ চোৱাত ফাট মেলে আৰু এতিয়া আমি আজি দেখুৱাইছোঁ যে এক্সক্লুচিভলি এই যি দলঙৰ ডিভাইডাৰ হৈ গৈছে আৰু সমান্তৰালভাৱে এই মুহূৰ্তত দেখুৱাই থকা দৃশ্য যি দেখুৱাই আছে সতীৰ্থ হয় যে তাত যি ধৰণৰ পানী জমা খাইছে এক প্ৰকাৰ যিসমূহ ইয়াতে পিচ দিয়া হৈছিলে সেই পিচখিনি উঠি যোৱা পৰিলক্ষিত হৈছে পুনৰ দেখুৱাইছোঁ যে ইয়াৰ পিচ এই পিচ উঠি গৈছে য'ত পানী জমা খাইছে শিলগুটি চাৰিওফালে ছিটিকি যোৱা পৰিলক্ষিত হৈছিলে আৰু ডিভাইডাৰৰ দৃশ্য দেখুৱাব এই মুহূৰ্তত সতীৰ্থক মই অনুৰোধ কৰিছোঁ যে এয়া হৈছে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰৰ দৃশ্য ডিভাইডাৰ সকলে সকলে খহি পৰিছে যিকোনো মুহূৰ্তত ইয়াৰ এটা বৃহৎ অংশ খহি পৰাৰ সম্ভাৱনা আছে যিহেতু বাহনসমূহ আহ যাহ কৰিলে তীব্ৰবেগত থাকে তীব্ৰবেগত থকাৰ পিছত এটা ভাইব্ৰেশ্যন হয় বা জাম্পিং হয় জাম্পিং হোৱাৰ পিছত সেই ভাইব্ৰেশ্যনৰ দ্বাৰা এনেদৰে কঁপি গৈ গৈ এটা সময়ত সম্পূৰ্ণ এই বিস্তীৰ্ণ যি ডিভাইডাৰ আছে খহি পৰাৰ সম্ভাৱনা আছে আমি পূৰ্বে উল্লেখ কৰিছিলোঁ যে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ৰাজপথ 6 লেন হোৱাৰ পিছতে পৰা কিলাৰ হাইৱে হিচাপে বিবেচিত হৈছিলে আৰু তাৰে পিছত প্ৰথমতে গৰচুকৰ উড়ন হেতুখনত কিছু বিসংগতি ওলাইছিলে আৰু বিসংগতিৰ বাতৰি নিউজ 18 অসম নৰ্থ ইষ্ট ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হোৱাৰ পিছতে NHIৰ কৰ্তৃপক্ষ আহি উপস্থিত হৈছিলে আৰু উপস্থিত হৈ তেখেতসকলে তদন্ত কৰিছিলে সেইসমূহ বিসংগতিৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া দিছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত যদি চোৱা যায় এই মুহূৰ্তত আমি 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত থকা লখৰা উড়ন হেতুৰ দৃশ্য দেখুৱাইছোঁ যে আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ জনাব বিচাৰিছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি কৰা হৈছে আমাৰ হাতলৈ আহিছে এই মুহূৰ্তৰ ডাঙৰ খবৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি হৈছে প্ৰাথমিক খবৰ এয়া আমাৰ হাতলৈ আহিছে অগপৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্ত হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত স্বাস্থ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিল কেশৱ মহন্তৰ দপ্তৰ সলনি কৰা হৈছে মন্ত্ৰীসভাৰ দপ্তৰৰ সাল সলনি কেশৱ মহন্তক পৰিবহণ বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছে বিগ ব্ৰেকিং নিউজ অসম মন্ত্ৰীসভাৰ দপ্তৰৰ সাল সলনি ঘটোৱা হৈছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি কৰি দায়িত্ব অৰ্পণ কৰা হৈছে পৰিবহণ বিভাগৰ শেহতীয়াকৈ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য সংসদলৈ নিৰ্বাচিত হৈছে পৰিবহণ বিভাগ খালী হৈছে
আৰু তাৰ ইংগিত ইতিমধ্যে মুখ্যমন্ত্ৰী গৰাকীয়ে দিছিল যে ব্যাপক ৰদবদল কৰা হ'ব মন্ত্ৰী সভাৰ হিমন্ত বিশ্ব শর্মা মন্ত্ৰী সভাৰ ব্যাপক ৰদবদল কৰা হ'ব আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ জনাইছো ব্ৰেকিং নিউজ ৰাজ্যৰ ৰাজনীতিৰ স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি হৈছে স্বাস্থ্য বিভাগৰ পৰিৱৰ্তে তেওঁক এতিয়া অৰ্পণ কৰা হৈছে পৰিবহণ বিভাগৰ দপ্তৰ কেশৱ মহন্তক পৰিবহণ বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছে মীন আবগাৰী বিজ্ঞান প্ৰযুক্তি বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছে তথ্য প্ৰযুক্তি জলবায়ু পৰিৱৰ্তনৰ দায়িত্ব অৰ্পণ কৰা হৈছে কেইবাটাও বিভাগ দিয়া হৈছে কেশৱ মহন্তক অসম মন্ত্ৰীসভাৰ দপ্তৰৰ সাল সলনি প্ৰথমে খবৰ আহিছে কেশৱ মহন্তৰ দপ্তৰ সলনিৰ খবৰৰ কেশৱ মহন্তক পৰিবহণ বিভাগৰ দায়িত্বৰ উপৰিও মীন আবগাৰী বিজ্ঞান প্ৰযুক্তি বিভাগৰ দায়িত্ব লগতে তথ্য প্ৰযুক্তি জলবায়ু পৰিৱৰ্তনৰ দায়িত্ব অৰ্পণ কৰা হৈছে অগপৰ জ্যেষ্ঠ নেতাগৰাকীক আমাৰ হাতলৈ আহি আছে খবৰ গুৰুত্বপূৰ্ণ খবৰ জনাইছো ব্যাপক ৰদবদল কৰা হ'ব মন্ত্ৰীসভাৰ হিমন্ত বিশ্ব শৰ্মা পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য ইতিমধ্যে তেওঁ সংসদলৈ নিৰ্বাচিত হৈছে শিলচৰ সমষ্টিৰ পৰা তেওঁ এইবাৰ জয়ী হৈ সংসদলৈ নিৰ্বাচিত হৈছে আৰু লোকসভা নিৰ্বাচনৰ পিছতে হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীসভাৰ ব্যাপক ৰদবদল কৰা হ'ব বুলি ইংগিত দিছিল মুখ্যমন্ত্ৰীগৰাকী নিজে আৰু সেই মৰ্মে এই ডাঙৰ খবৰ আমাৰ হাতলৈ আহিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ হাতত স্বাস্থ্য বিভাগৰ দপ্তৰ এতিয়াৰে পৰা নাথাকিব তেওঁৰ হাতত আন কেইবাটাও দপ্তৰ প্ৰদান কৰা হৈছে কেইবাটাও দপ্তৰৰ দায়িত্ব অৰ্পণ কৰা হৈছে তাৰ ভিতৰত পৰিবহণ বিভাগৰ দায়িত্ব অৰ্পণ কৰা হৈছে বাকীকেইটা দপ্তৰ কি কি বাকীকেইটা বিভাগ আমি জনাইছোঁ মীন আবগাৰী বিজ্ঞান প্ৰযুক্তি বিভাগ অৰ্পণ কৰা হৈছে তথ্য প্ৰযুক্তি জলবায়ু পৰিৱৰ্তনৰ দায়িত্ব অৰ্পণ কৰা হৈছে অগপৰ জ্যেষ্ঠ নেতা কেশৱ মহন্তক আৰু বাকী ৰদবদল সন্দৰ্ভত বাকীখিনি তথ্য আমি লাহে লাহে আপোনালোকক জনাম কিন্তু এই মুহূৰ্তত যি তথ্য আমাৰ হাতলৈ আহিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি কৰা হৈছে স্বাস্থ্য বিভাগৰ পৰিৱৰ্তে তেওঁক আন কেইবাটাও দপ্তৰ অৰ্পণ কৰা হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত বিজু ডাঙৰ খবৰ কেশৱ মহন্তৰ দপ্তৰ সলনি কৰা হৈছে হয় লোকসভা নিৰ্বাচনত বৰাকৰ জ্যেষ্ঠ নেতা পৰিমল শুক্লবৈদ্যই শিলচৰ সমষ্টিৰ পৰা জয়ী হৈ যোৱাৰ লগে লগে তেওঁ ইতিমধ্যে পদত্যাগ কৰিছে বিধায়ক পদৰ পৰা আৰু মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰাৰ পাছত তেওঁৰ দায়িত্বত যিকেইটা বিভাগ আছিল সেই দায়িত্ব অৰ্পণ কৰাৰ বাবে পোনপটীয়াকৈ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক নটিফিকেশ্যন জাৰি কৰা হৈছে আৰু ৰাজভৱনৰ পৰা জাৰি কৰা এই নিৰ্দেশনা অনুসৰি তেওঁৰ পৰিমল শুক্লবৈদ্যৰ হাতত থকা দপ্তৰসমূহ ইতিমধ্যে দায়িত্ব অৰ্পণ কৰা হৈছে মন্ত্ৰী কেশৱ মহন্তক জ্যেষ্ঠ মন্ত্ৰী অসম গণ পৰিষদৰ প্ৰতিনিধি ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্টটো তেওঁৰ হাতত অৰ্পণ কৰা হৈছে কেশৱ মহন্তৰ হাতত আৰু মিণ্ট আবকাৰী ছায়েন্স এণ্ড টেকনলজি এণ্ড ক্লাইমেট চেঞ্জ আৰু ইনফৰমেশ্যন টেকনলজি ডিপাৰ্টমেণ্ট এই পাঁচটা ডিপাৰ্টমেণ্টৰ গুৰু দায়িত্ব অৰ্পণ কৰা হৈছে কেশৱ মহন্তক মুঠতে লোকসভা নিৰ্বাচনত পৰিমল শুক্লবৈদ্য জয়ী হৈ যোৱাৰ পাছতেই পৰিমল শুক্লবৈদ্যই মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰাৰ পাছতে মন্ত্ৰী পদৰ পৰা পদত্যাগ কৰাৰ পাছতে এই দপ্তৰসমূহ পোনপটীয়াকৈ আজিৰ দিনটোত আনুষ্ঠানিকভাৱে কেশৱ মহন্তৰ হাতত অৰ্পণ কৰিছে আৰু কেশৱ মহন্তৰ হাতত স্বাস্থ্য বিভাগটো আছিল অতি গুৰুত্বপূৰ্ণ বিভাগ সেই বিভাগটোৰ দায়িত্ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজৰ হাতলৈকে লৈ গৈছে আৰু স্বাস্থ্য বিভাগত তেওঁ দীৰ্ঘদিন ধৰি দায়িত্বত আছিল পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনতো তৰুণ গগৈ চৰকাৰৰ দিনতো হিমন্ত বিশ্ব শৰ্মাই স্বাস্থ্যমন্ত্ৰীৰ দায়িত্বত সুচাৰুৰূপে পালন কৰিছিল আৰু পৰৱৰ্তী সময়ত এইবেলিও সৰ্বানন্দ সোণোৱালৰ মন্ত্ৰীসভাৰ সময়তো স্বাস্থ্য বিভাগটো তেওঁ নিজৰ হাতত ৰাখিছিল আৰু এইবেলি কেশৱ মহন্তৰ হাতত থকা স্বাস্থ্য বিভাগটো পুনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ হাতলৈকে লৈ গৈছে মুঠতে লোকসভা নিৰ্বাচনৰ পাছৰ এটা ডাঙৰ খবৰ আৰু এটা কথা ঠিক যে 15 আগষ্টৰ পূৰ্বে অসম মন্ত্ৰীসভাক পূৰ্ণাংগ ৰূপত গঠন কৰাৰ বাবে ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সেই বিষয়ক লৈ পেলাই চিন্তা চৰ্চা চলি আছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত কোন মন্ত্ৰীয়ে নতুনকৈ তাত দায়িত্ব লাভ কৰিব আৰু কোন নতুন মুখ সংযোজন হ'ব সেই লৈ চৰ্চা চলি আছে আমাৰ হাতত যিখিনি তথ্য আছে যে বিদেশ ভ্ৰমণ কৰি দেশলৈকে উভতি অহাৰ পাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ বাবে হিমন্ত বিশ্ব শৰ্মা ৰাওনা হ'ব দিল্লীলৈকে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰাৰ পাছতে অসম মন্ত্ৰীসভাক পূৰ্ণাংগ ৰূপত সজাই পৰাই
পৰাই তুলি 2026ত বিধানসভাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ বাবে এটা নতুন টিম গঠন কৰিবৰ কাৰণে তেওঁ সাজু হৈছে বুলি উল্লেখ কৰা হৈছে মুঠতে আজিৰ দিনটোৱে এটা প্ৰথম ষ্টেপহে যে পৰিমাণ চুক্তিবদ্ধে মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰি লোকসভাৰ মজিয়ালৈকে যোৱাৰ পাছত তেওঁৰ হাতত থকা দায়িত্বসমূহ কেশৱ মহন্তৰ হাতত অৰ্পণ কৰা হৈছে আৰু স্বাস্থ্য বিভাগটো মুখ্যমন্ত্ৰীয়ে নিজৰ হাতলৈকে লৈ গৈছে নিশ্চয় অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ জনাইছে বিজু আপুনি জনাইছে যে আগষ্ট মাহৰ ভিতৰত পূৰ্ণাংগ মন্ত্ৰীসভাৰ ৰদ বদল হ'ব এই কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ইংগিত দিছিল আজি প্ৰাৰম্ভিকভাৱে কেশৱ মহন্তৰ দপ্তৰ সলনি কৰি পূৰ্বৰ মন্ত্ৰীগৰাকীৰ সকলো দপ্তৰ তেওঁৰ হাতত অৰ্পণ কৰি স্বাস্থ্য বিভাগ মুখ্যমন্ত্ৰীয়ে নিজৰ হাতলৈ নিছে কাৰণ ইয়াৰ পূৰ্বে স্বাস্থ্য বিভাগ তেওঁ দক্ষতাৰে চম্ভালিছে আগৰ কাৰ্যকালসমূহত সমান্তৰালকৈ বিজু জানিব বিচাৰিম যিটো আপুনি টীম গঠন কৰাৰ কথা উল্লেখ কৰিলে 26ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে একেদৰে ৰাজ্যিক বিজেপিৰ সভাপতি সাল সলনি হোৱাৰ যি চৰ্চা চলি আছে সেই সন্দৰ্ভতো কিবা তথ্য জানিব পৰা হৈছে নেকি কাৰণ ভৱেশ কলিত হয়তো মন্ত্ৰীসভাত স্থান লাভ কৰিব পাৰে সেই চৰ্চাও চলি আছে হয় ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ সভাপতিত্বৰ যি কাৰ্যকাল সেই কাৰ্যকাল অতি শীঘ্ৰে সমাপ্তি ঘটিব ম্যাদ উকলিব আৰু তাৰ পৰিপ্ৰেক্ষিতত ভৱেশ কলিতাক কেনেদৰে সংস্থাপিত কৰিব পৰা যায় সেই লৈ পেলাই কেন্দ্ৰীয় নেতৃত্ব বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিন্তা চৰ্চা কৰিছে আমাৰ হাতত যিসমূহ তথ্য আহিছে যে উপ নিৰ্বাচনত অসমত 5টা সমষ্টিত হ'ব আৰু তাৰ লগতে দুখন আসন ৰাজ্যসভাৰ খালী হৈ আছে দুখন আসনত এখনত খুব সম্ভৱত চন্দ্ৰমোহন পাটোৱাৰীক পক্ষেপ কৰাৰ সম্ভাৱনা আছে ৰাজ্যসভাৰ এখন আসনত আনখনত ৰামেশ্বৰ তেলি যি লোকসভা নিৰ্বাচনত এইবাৰ টিকট লাভ নকৰিল বা দলে তেওঁক টিকট নিদিলে সেইগৰাকী ৰামেশ্বৰ তেলিক খুব সম্ভৱত ৰাজ্যসভালৈকে পক্ষেপ কৰিব লগতে চন্দ্ৰমোহন পাটোৱাৰীৰ কেন্দ্ৰীয় মন্ত্ৰী বৰ্তমান হিমন্ত বিশ্ব শৰ্মাৰ সেইগৰাকীও প্ৰেৰণ কৰিলে চন্দ্ৰমোহন পাটোৱাৰীৰ স্থানত খুব সম্ভৱত ৰাজ্যিক বিজেপিৰ সভাপতি যাৰ ম্যাদ বা কাৰ্যকাল অতি শীঘ্ৰে সমাপ্তি হ'বলৈ গৈ আছে সেইগৰাকী ভৱেশ কলিতাক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত স্থান পোৱাৰ সম্ভাৱনা আছে ঠিক একেদৰে বৰাকৰ পৰা এগৰাকী কৃষ্ণেন্দু পালক মন্ত্ৰীসভাত স্থান দিয়াৰ বাবে চৰ্চা চলি আছে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰৰ সময়ছোৱাত যাওঁতে তাত এখন নিৰ্বাচনী প্ৰচাৰ সভাত মুকলিকৈ কৃষ্ণেন্দু পালক মন্ত্ৰিত্ব দিয়া হ'ব বুলি উল্লেখ কৰি আহিছিল আৰু ঠিক একেদৰে উজনি অসমৰ এগৰাকী লগতে হয় বিজু লগতে মুখ্যমন্ত্ৰীগৰাকী আৰু এটা কথা উল্লেখ কৰিছিল যে যিসকলে দক্ষতাৰে দপ্তৰ চম্ভালিব পৰা নাই বা পাৰদৰ্শিতা দেখুৱাব পৰা নাই তেওঁলোকৰ মন্ত্ৰীৰ পদ হয়তো কৰ্তন হ'ব পাৰে তেনেকুৱা ধৰণৰ ইংগিতো প্ৰদান কৰিছিল গতিকে কাৰোবাৰ নাম কটা যাব পাৰে বৰ্তমান মন্ত্ৰীৰ আগন্তুক ৰদ বদল হোৱাৰ সময়ছোৱাত হয় এটা কথা ঠিক যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ মন্ত্ৰীসভাখন প্ৰথম গঠন কৰাৰ পাছত যেনেদৰে কাৰ্য মানে গোটেই চৰকাৰখন চলিব লাগিছিল বিভাগসমূহ যেনেদৰে মন্ত্ৰীসকলে পৰিচালনা কৰিব লাগিছিল তাৰ সলনিত মুখ্যমন্ত্ৰী কেন্দ্ৰিক যি চৰকাৰ চলিছে বুলি বোলে বিভিন্ন মহলত বিভিন্ন ৰাজনৈতিক বিশ্লেষকসকল আৰু সৰ্বসাধাৰণ ৰাইজেও অৱগত যে আচলতে চৰকাৰখন কেনেকৈ চলিছে আৰু মন্ত্ৰীসকলে কি কি কাম কৰিছে ৰাইজে প্ৰত্যক্ষভাৱে প্ৰতিনিয়ত দেখি আছে আৰু তাৰ ফলশ্ৰুতিত মন্ত্ৰীসকলে কেনেদৰে কাম কৰিছে সেইটোও তন্নতন্নকৈ স্পষ্ট হৈ আছে ৰাইজৰ সন্মুখত এনে প্ৰেক্ষাপটত 2026ৰ লোক অসম বিধানসভাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখিনি কথা কৈছে যে 2026ৰ বাবে এক টীম গঠন কৰাৰ বাবে তেওঁলোকে তেওঁ সাজু হৈছে আৰু প্ৰধানমন্ত্ৰী বিদেশ ভ্ৰমণৰ পৰা অহাৰ পাছতে বিদেশ ভ্ৰমণ সামৰি অহাৰ পাছতে তেওঁ সাক্ষাৎ কৰাৰ বাবে ৰাওনা হ'ব আৰু প্ৰধানমন্ত্ৰীৰ সেই সংকেত অনুসৰিয়েই মন্ত্ৰীসভাখন তেওঁ পুনৰ গঠন কৰিব আৰু পূৰ্ণাংগৰ ওপৰত গঠন কৰিব বুলি কোৱা হৈছে আচলতে তেওঁৰ মন্ত্ৰীসভাত যিসকল মন্ত্ৰীয়ে বৰ্তমান কাৰ্যনিৰ্বাহ কৰি আছে তাৰে কোন কোন কাটা যাব নে নাযাব সেইটো এই মুহূৰ্তত ক'ব পৰা অৱস্থাত নাই দক্ষতাৰ ভিত্তিৰ লগতে ৰাজনৈতিক সমীকৰণো ইয়াতে সম্পূৰ্ণৰূপে আছে কাৰণ 2026ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ এটা বছৰ ডেৰটা বছৰহে বাকী আছে ধন্যবাদ জনাইছোঁ বিজু কুমাৰ ডেকা সবিস্তাৰে এই খবৰ আপুনি আমাক জনাইছে আগষ্ট মাহত পূৰ্ণাংগ ৰূপ লাভ কৰিব মন্ত্ৰীসভাৰ ৰদ বদল প্ৰক্ৰিয়া আৰু তাৰ পূৰ্বে খালী হৈ থকা যিটো পদ পৰিমল শুক্লবৈদ্যৰ দপ্তৰসমূহ অৰ্পণ কৰা হৈছে বৰ্তমানৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ হাতত আৰু স্বাস্থ্য বিভাগ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ হাতলৈ নিছে আৰু তাৰ লগে লগে এতিয়া 26ৰলৈ সাজু হৈছে গেৰুৱা বাহিনী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভা গঠন কৰা হ'ব ন ৰূপেৰে গঠন কৰা হ'ব 26ৰ ৰণকৌশল হিচাপে নতুনকৈ গঠন কৰা হ'ব মন্ত্ৰীসভা নগাঁৱত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা দলঙৰ পৰা কলং নৈত জাঁপ দিলে এজন যুৱকে এ এছ টি চি দলঙৰ পৰা জাঁপ দিলে যুৱকজনে উদ্ধাৰ হোৱা নাই যুৱকজনৰ পৰিচয় যুৱকজনৰ সন্ধান বৰ্তমান সন্ধান উলিওৱাত অভিযান অব্যাহত ৰখা হৈছে ইপিনে কলং নৈতে উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ আইন মহাবিদ্যালয়ৰ সমীপত উদ্ধাৰ হয় মৃতদেহটো ঘটনাস্থলীত নগাঁও আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে
এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে নগাঁওত দলঙৰ পৰা কলং নৈ জাপ দিলে এজন যুৱকে এএছটিসি দলঙৰ পৰা জাপ দিলে যুৱকজনে দলঙত দেখিবলৈ পোৱা হৈছে যুৱকজনৰ চেণ্ডেলযোৰ উদ্ধাৰ হোৱা নাই যুৱকজনৰ পৰিচয় যুৱকজনৰ সন্ধানত উদ্ধাৰ অভিযান চলাই থকা হৈছে সমান্তৰালকৈ কলং নৈতে উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ আইন মহাবিদ্যালয়ৰ সমীপত উদ্ধাৰ হয় মৃতদেহটো ঘটনাস্থলীত নগাঁও আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে অৱশ্যে মৃতদেহটো নৈত জাপ দিয়া যুৱকজনৰে নে আন কাৰোবাৰ সেয়া অৱশ্যে এতিয়াও স্পষ্ট হোৱা নাই আগবঢ়াম নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ বিশেষ ৰিপৰ্ট বৰ্তমান উপস্থিত আছো নগাঁৱৰ যি এএছটিসি দলঙৰ সমীপত আৰু বৰ্তমান দেখুৱাইছো ইয়াত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু যি নগাঁও যি এএছটিসি দলঙৰ পৰা আজি কিছু সময় পূৰ্বে এগৰাকী যুৱকে অচিনাক্ত যুৱকে ইয়াৰ পৰা জাপ দি পেলাই যি আত্মহনন কৰিছে দলঙৰ পৰা জাপ দি কলঙলৈ জাপ দি আত্মহননৰ পথ বাছি লৈছে বৰ্তমানলৈকে যুৱকগৰাকীৰ পৰিচয় উদ্ধাৰ হোৱা নাই আৰু এই ঘটনাই সমগ্ৰ নগাঁৱতে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে মই দেখুৱাইছো এইপাত এইযোৰ চেণ্ডেল যুৱকগৰাকীৰ এই চেণ্ডেল খুলি ইয়াৰ পৰা জাপ দিছিলে এঘণ্টা পূৰ্বে আৰু আমাৰ হাতত এতিয়া বৰ্তমান যি খবৰ আহিছে নগাঁৱৰ যি আইন মহাবিদ্যালয়ৰ সমীপত যিখন দলং আছে কলংনৈৰ ওপৰত সেই দলঙৰ সমীপত এটি মৃতদেহ উদ্ধাৰ হৈছে আৰু আৰক্ষীয়ে সন্দেহ কৰা অনুসৰি হয়তো এই যুৱকগৰাকীৰ মৃতদেহ হ'ব কাৰণ ইয়াত যিহেতু যথেষ্ট পানী আছে ঘৰ বাৰিষা বৰ্তমান আৰু এইখিনি ধাৰাসাৰ বৰষুণ হৈ আছে কলংৰ জলপৃষ্ঠ যথেষ্ট বাঢ়ি আছে গতিকে ইয়াত সেইগৰাকী যুৱকে হয়তো তাত হয়তো সেইগৰাকী যুৱকৰ মৃতদেহ হ'ব পাৰে সেই বিষয়ে ইতিমধ্যে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে তালৈ এছ ডি আৰ এফৰ এটা দল ৰাওনা হৈছে আমাৰ লগত নগাঁও সদৰ আৰক্ষী থানাৰ ভাৰতীয় বিষয় আছে আমি তেওঁ ইতিমধ্যে এছ ডি আৰ এফক খবৰ দিছিলে ইয়াত আহি লগে লগে উপস্থিত হৈছিলেহি পাৰ্থপ্ৰতিম সিংহ ডাঙৰী আছে আৰু তেওঁ আপোনালোকে ইতিমধ্যে এছ ডি আৰ এফক খবৰ দিছিলে কিন্তু আমাৰ তাতে এটা খবৰ এটা আহিছে যে ইয়াৰ পৰা এটা মৃতদেহ উটি গৈ পেলাই ল কলেজৰ যি ওচৰৰ যিখন ব্ৰিজ আছে তাত পোৱা গৈছে হয়তো এই যুৱকজনে হ'ব পাৰে সেইটো চান্স আছে ইয়াৰ পৰা হয়তো উঠি গৈ পেলাই তাত ওলাবগৈ পাৰে আৰু ইতিমধ্যে তালৈকো এছ ডি এফৰ দল গৈছে তালৈকো পঠাইছোঁ আৰু এটা আমাৰ ইয়ালৈও আহিব এইটো লভাৰ ব্ৰিজত নামি পেলাই ইয়ালৈ আহিব নিশ্চয় এই দলংখনত ইয়াৰ পূৰ্বেও কেইবাগৰাকীও যুৱকে আত্মহনন কৰিছে এয়া প্ৰথম নহয় কিন্তু মই এটা কথা ক'ব লাগিব যে আজি পুৱাৰ ভাগতে যি ঘটনা সংঘটিত হৈছে বৰ্তমান যিহেতু আজি পুৱাৰে পৰা বৰষুণ দি আছিলে সেয়ে যথেষ্ট মানুহৰ সমাগম কম আছিলে কিন্তু হঠাৎ সেই যুৱকগৰাকী আহি পেলাই ইয়াৰ পৰা যি জাপ দি আত্মহননৰ ওপৰত বাছি লৈছে কোন যুৱকে কিয় আত্মহত্যা কৰিলে কিয় কলং নৈত জাপ দিলে সেই বিষয়ে সকলো কথা স্পষ্ট হোৱা নাই কিন্তু কলা স্পৰ্টিং পৰিহিত এগৰাকী যুৱক আছিলে যি পথদৰ্শী মতে ইয়ালৈ আহি পেলাই এই ঠাইত চেণ্ডেল খুলি নদীত জাপ দিয়ে আৰু তাৰপিছতে হৈচৈ লাগে তাৰপিছতে স্থানীয় ৰাইজে আৰক্ষীক খবৰ দিয়ে আৰু এতিয়া বৰ্তমান যি আৰক্ষীয়ে এছ ডি আৰ এফক খবৰ দিছে এছ ডি আৰ এফে অভিযান চলাব এছ ডি আৰ এফে অভিযান চলোৱাৰ পিছত সকলো কথা স্পষ্ট হ'ব ইতিমধ্যে আমি পুনৰ কৈছোঁ যে এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে যি নগাঁৱৰ যি আইন মহাবিদ্যালয়ৰ সমীপত সন্দেহ কৰা হৈছে যে সেইগৰাকী যুৱকে হয়তো হ'ব পাৰে যিগৰাকী যুৱকে ইয়াৰ পৰা আত্মহননৰ পথ বাছি লৈছিলে সেইগৰাকী যুৱকে হয়তো হ'ব পাৰে গতিকে আমি পুনৰ কৈছোঁ যে নগাঁৱৰ যি আইন মহাবিদ্যালয়ৰ সমীপৰ যিখন দলং আছে সেই দলঙৰ সমীপত যি পুৱা যি ঘটনা সংঘটিত হ'ল সেই ঘটনাই সমগ্ৰ নগাঁও চহৰতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আমি পৰৱৰ্তী সময়ত বাতৰিত আমি সেই যুৱকগৰাকীৰ মৃতদেহ সেয়া হয় নেকি বা এছ ডি এফে যিটো অভিযান চলাইছে আমি সেই দৃশ্যাংশসমূহ দেখুৱাবলৈ চেষ্টা কৰিম যথেষ্ট বৰষুণ দি আছে সেয়া আমাৰ পোনপটীয়া সময়ত কিছু অসুবিধা হৈছে কিন্তু এটা কথা ক'ব লাগিব যে নগাঁও চহৰত আজি পুৱাই এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱকে যি এ এছ টি চি নগাঁৱৰ এ এছ টি চি বাছ ষ্টেণ্ডৰ সমীপত যিখন দলং আছে সেই দলঙৰ কলং নৈপৰ থকা দলঙৰ পৰা জাপ দি পেলাই আত্মহননৰ পথ বাছি লৈছে মীৰা বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা ল'ব প্ৰদেশ কংগ্ৰেছে মীৰা বৰঠাকুৰ সন্দৰ্ভত এই মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ দলৰ ভিতৰৰ কথা ভিতৰতে ক'ব লাগে বুলি মন্তব্য কৰি দলৰ কথা বাহিৰত ক'ব নালাগে বুলি প্ৰকাশ কৰে বৰাই আমি হাত সাৱতি বহি থকা মানুহ নহয় বুলি মন্তব্য কৰি যিয়ে দলৰ বিৰুদ্ধাচৰণ কৰিছে ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য কৰে ভূপেন বৰাই এই বিষয়ে অনুশাসন ভংগ কমিটিৰ বৈঠকত সিদ্ধান্ত লোৱা হ'ব বুলি প্ৰকাশ কৰি বেলেগক ভুল কোৱাৰ আগতে নিজেই শুদ্ধ হ'ব লাগিব বুলিও মন্তব্য কৰে বৰাই কংগ্ৰেছক ৰাইজে আজিকালি শুভ দৃষ্টিৰে চাইছে বুলি মন্তব্য কৰে ভূপেন কুমাৰ বৰাই নিৰ্বাচনত পৰাজিত হোৱাৰ পাছতে ছ'চিয়েল মিডিয়াৰ জৰিয়তে মুখ খুলিছিল মীৰা বৰঠাকুৰে কাৰণ বিশ্লেষণ কৰিছিল দলৰ পৰা তেওঁ যথেষ্ট যি সঁহাৰি লাভ কৰিব লাগিছিল সেই সঁহাৰি তেওঁ লাভ নকৰিলে কেইবাগৰাকী কংগ্ৰেছ বিধায়কৰ পৰা তেওঁ যি লাভ সঁহাৰি লাভ কৰিব লাগিছিল সেই সঁহাৰি লাভ নকৰিলে
দলের নেতার পৰা দল নেতৃত্বৰ পৰা তেও সহাৰি লাভ নকৰিলে সেই কথা তেও সোশ্যাল মিডিয়াৰ জৰিয়তে ৰাজহুৱা কৰিছিল আৰু তাৰ পিছতে মীৰা বৰঠাকুৰৰ বিৰুদ্ধে ক্ষুণ্ণ হৈ পৰিছে এপিসিসিৰ সভাপতি ভূপেন কুমাৰ বৰা মীৰা বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি উল্লেখ কৰে ভূপেন বৰাই আৰু ইয়াৰে হতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাইথান ষ্টিল নহয় অ' সৰস্কুপুৰিয়া